Namaskar. Azir ei video tur mul bishoy bostu tu hoise Dhanteras. Dhanteras Honaton dhormor eta promukh uthob hoy. 2023 borhot ei uthob ketia ase, troyodoshir shubha muhurot ketia aru ei uthob ami kiyo palon koru, ei uthobot ami ki bostu kinibo lage aru ki bostu kinibo nalage aru bostu kini kinile ki upay ase tar ki labh ase sei gute khinike loi azir ei video tu. Prothome ami janibo lagibo Dhanterasor homoy tar mane troyodoshir homoy 2023ot Dhanterasor homoy mane troyodoshir homoy arambho hobo 10 November শুক্রবারে 12:35 দুপৰীয়া 12:35 আৰু শেষ হ'ব শনিবারে মানে 11 নৱেম্বৰ 1:57 দুপৰীয়া 1:57 গতিকে জি সকলে নতুন বস্তু কিনিম বুলি ভাবিছে এই সময়ছোৱাত কিনিলে আপোনালোকৰ বাবে শুভ হ'ব আৰু লাভৱান হ'ব এতিয়া আমি জানিলো যে Dhanteras আমি কিয় সেলিব্রেট কৰিব লাগে বা Dhanteras সেলিব্রেট কৰাৰ কাৰণনো কি Kartik Mahar Krishna Poikhar, Troyodoshir Tithir Din Tuke, Dhanteras, Bad Dhan Troyodoshi Buli Janazai. E Din Tute, Homudra Montonor Homoyon, Hatot Omrit Kololoi, Bhagavan Bishnue, Dhanamantri Rupot, Prokot Hoiside. Aru E Kotha, Mane E Bihoyot, Bistarito Bhabe, Puranoto Ullekhase. Shrimad Bhagavat Puranat koi je teor hatot eta koloh asil jitu koloh omritere bhara asil teo haikhat Vishnu Bhagavanor onghangho avatar asil teoe ayurvedor probottok aru jugya bhukto dhanavantri namot janahul Brahma Vebarat Puranat Shri Krishna koisil je Bhagavan dhanavantri Narayanor ongho shorup hoy পূর্ব কালত যেতিয়া সমুদ্রৰ মন্থন হৈছিল তেতিয়া মহাসাগৰৰ পৰা ভগবান ধনবন্ত্ৰীৰ প্ৰদুৰ্ভাৱ হৈছিল তাৰ মানে ভগবান বিষ্ণুৰ ধনবন্ত্ৰী ৰূপত প্ৰকট হোৱাটোকে এই Dhanteras বুলি মনা যায় সেই কাৰণে তাতে এটা ইনফৰমেচন দি দিও যে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই 2016ত এই Dhanterasটোতে ৰাষ্ট্ৰীয় আয়ুৰ্বেদ দিৱস হিচাপে ঘোষণা কৰিছে আয়ুৰ্বেদত ধন শব্দটোৰ অৰ্থই হৈছে স্বাস্থ্য ধন মানে অকল মুদ্রা নবুজায় তাক স্বাস্থ্যও বুজায় সেইটো কাৰণে ইংলিছত আছে হেলথ ইজ ওয়েলথ আৰু অসমীয়াত আছে স্বাস্থ্যই সম্পদ দেখা যায় যে এই Dhanterasতে মানুহে বহুত জায়গাত ইনভেষ্টমেন্ট কৰে প্ৰপাৰ্টিয়ে হওক বা বাসন বটনে হওক মানুহে ইনভেষ্ট কৰি কিনে এতিয়া আমি কথা পাতিম যে কি বস্তু আমি কিনিব লাগে আৰু কি বস্তু আমি কিনিব নালাগে কিনিব লগাৰ বস্তুৰ ভিতৰত হৈছে যদি আপোনালোকে ভাবে যে কিবা এটা বস্তু আমি কিনো ইনভেষ্ট কৰো তেতিয়া হলে প্ৰথম আহে প্ৰপাৰ্টি হেয়া লাগিলে মাটি বাৰিয়ে হওক নাইবা সোণ ৰূপ তামেই হওক কিবা এটা প্ৰপাৰ্টি আপুনি কিনিব পাৰে যিটো আপুনি ৰাখিব পাৰে ঘৰতে আৰু ফিউচাৰ ইউজৰ বাবে ফিউচাৰ হেল্পৰ বাবে আপুনি ৰাখিব পাৰে আৰু জি সকলে তেনেকুৱা ধৰণৰ প্ৰপাৰ্টি ডাইৰেক্টলি সোণ বা ৰূপ কিনিব নোৱাৰে তেতিয়া হলে সোণৰ বা ৰূপৰ মুদ্ৰা কিনিলেও হয় তাৰ পিছতে আহে পানী ৰখা পাত্ৰ কিনাটো খুব শুভ বুলি মনা যায় আৰু পানী ৰখা বুলি নহয় বাসন বৰ্তনো যদি আপোনালোকে কিনে তেতিয়া হলে হেয়া কাহ পিতল বা তামৰ কিনিলে অতি শুভ হয় তিনি নম্বৰতে আহে দক্ষিণামূৰ্তি শংখ য'ত লক্ষীয়ে বাস কৰে বুলি কয় আৰু চাৰি নম্বৰত আহে ঘুমটি চক্ৰ আৰু পাঁচ নম্বৰত আহে লক্ষী বা গণেশৰ ৰূপৰ মূৰ্তি এতিয়া আহক আমি জানি লওঁ যে কি বস্তু এই দিনটোত কিনিব নালাগে চিচা লোহা প্লাষ্টিক ষ্টীল বা কোনো ধৰণৰ কলা সামগ্ৰী আমি এই দিনটোত কিনিব নালাগে দাগ কুঠাৰ কটাৰী ধৰণৰ বস্তু আমি এই দিনটোত কিনিব নালাগে আৰু লগতে এইটোও মনত ৰাখিব যে এই দিনটোত তেল বা ঘি জাতীয় বস্তু আমি কিনিব নালাগে এতিয়া কথাটো হ'ল যে যিসকলে প্ৰপাৰ্টিয়ে হওক মুদ্ৰাই হওক মাটি বাৰী সোণ ৰূপ একো কিনিব নোৱাৰে তেওঁলোকে কোনো ধাতু কিনিব নোৱাৰে বা তেওঁলোকৰ অভাৱ হয় তেতিয়াহ'লে তেওঁলোকে কি বস্তু কিনিব লাগে এই দিনটোত সেইকেইটাই হৈছে যে এই দিনটোত আপোনালোকে পাৰিলে দুটা ঝাৰু কিনিব আৰু সেই ঝাৰু আপোনালোকে দিৱালীৰ পিছৰ পৰাই মানে দীপাৱলীৰ পিছৰ পৰাই আপোনালোকে ইউজ কৰিব আৰু দ্বিতীয় কথাটো হৈছে যে আপোনালোকে Dhanterasৰ দিনাখন এপেকেট নিমখ কিনিব যি পেকেট নিমখ আপোনালোকে ভাই দুজৰ পিছতে গোটেই বছৰটোলৈ নিজৰ ঘৰখন মুচাত ইউজ কৰিব তাৰ মানে ঘৰ মুচাৰ পানীতে সেই নিমখ অলপমান মিহলাই ঘৰ মুচিব আৰু তিনি নম্বৰতে হৈছে যে আপোনালোকে ধনিয়াৰ যদি গুটি
পাই তেতিয়া হলে সেইখিনি কিনি পলাই ভগবান ধনমন্ত্ৰীক এখিনি উৎসর্গ কৰি আৰু পিছদিনাখনৰ পৰা এই পানি এই ধনিয়া গুটিখিনি অকমান পানী তিয়াই পেলাই সেই পানীখিনি আগফালে পদুলিত ছটিয়াব যদি আপোনালোকে এনেকুৱা ধৰণৰ কাম কৰে তেতিয়া হলে ভগবান ধনমন্ত্ৰী আপোনালোকক আশীৰ্বাদ দিব আৰু লক্ষীয়ে কেতিয়াও আপোনালোকৰ ঘৰ নেৰে আজি ভিডিওটোত ইমানেই আশা কৰো আপোনালোকে ভিডিওটো চাই ভাল পালে যদি ভাল পালে তেতিয়া হলে ভিডিওটো এটা লাইক কৰিব আৰু চেনেলটোকো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আজিলৈ আহো নেক্সট এটা ভিডিওত আকৌ পুনৰ লগ পাম নমস্কাৰ।